নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅত মৰস্মিতা গোস্বামী মহানগৰ সুনছালিত ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ হলিল সমানহি তিনি কিশোৰৰ ঘটনা এদিনৰ পিছত উদ্ধাৰ তৃতীয়জন কিশোৰৰ মৃতদে এছডিআৰএফৰ ধাৰাবাহিক অভিযানত উদ্ধাৰ ৰাহুল দাস নামৰ কিশোৰজনৰ মৃতদে তিতাবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশাল জনসভা তিতাবৰৰ বকাহুলা চাহ বাগিচাৰ খেলপথাৰত অনুষ্ঠিত জনসভা যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী শিক্ষাৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ শ্লোগানেৰে ডিগবৈত বিজেপি কংগ্ৰেছ অগপ দল ত্যাগ কৰি একাংশই যোগ দিলে আম আদমী পাৰ্টীত ডিগবৈৰ কৈলাশপুৰত অনুষ্ঠিত আপৰ নিৰ্বাচনী সভাত যোগ দি একাংশই সভাত অংশ লৈ মুখ্যমন্ত্ৰীৰ নাম নোলোৱাকৈ তেওঁক কংস মামা আখ্যা মনোজ ধানোৱাৰৰ ভাৰতীয় জনতা পাৰ্টীৰ আজি 44 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত দেউলীয় পতাকা উত্তোলন কৰে বিজেপিৰ জ্যেষ্ঠ নেতা হৰেকৃষ্ণ ভৰালীয়ে উপস্থিত থাকে গুৱাহাটী লোকসভাৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিসহ দলীয় নেতাকৰ্মী প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মই ইউ পি পি এলত যোগদানৰ সম্ভাৱনাই ৰাজনৈতিক মহলত সৃষ্টি কৰিছে তীব্ৰ চৰ্চাৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে চন্দন ব্ৰহ্মৰ সৈতে যোগাযোগ অব্যাহত থকা বুলি ব্যক্ত কৰাৰ বিপৰীতে বি পি এফ দলৰ প্ৰাৰ্থী খাম্ফা বৰগৈয়াৰীৰ মতে ইউ পি পি এলত যোগদান নকৰে চন্দন ব্ৰহ্মই গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত লুইতৰ জলপৃষ্ঠ বৃদ্ধি হৈ ঘাটসমূহ পানীত জাহ যোৱাৰ বাবে চলাচল কৰিব পৰা নাই ফেৰীঘাটৰ জেঠি তৎকালীনভাৱে স্থানান্তৰ হলেহে চলিব ফেৰীঘাটৰ জল পৰিবহণ বিভাগৰ নীৰৱ ভূমিকাৰ অভিযোগ নুমলীগড়ৰ চেচাবিল মুখ খুঁটিত বন্যহস্তীৰ ত্ৰাস বন্যহস্তীৰ আক্ৰমণত গৰুৰ মৃত্যু সাৱটিলে সুভাষ গৰুৱা নামৰ এজন যুৱকে নিশা ঘৰলৈ আহি থকা অৱস্থাত বন্যহস্তী আতৰকিতে আক্ৰমণ কৰে যুৱকজনক ঘটনাস্থলীত বন বিভাগ আৰু আৰক্ষী লোক উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহ ব্ৰহ্মপুৰৰ ভেৰভেৰীস্থিত মহামৃত্যুঞ্জয় মন্দিৰত হাৰিয়ানাৰ কেবিনেট মন্ত্ৰী তথা অসম বিজেপিৰ প্ৰভাৰী কেপ্টেইন অভিমন্যু অসমত 14খন লোকসভা আসনৰ 13খনতে বিজেপি মিত্ৰজোঁটৰ জয় নিশ্চিত বুলি দাবী প্ৰভাৰীগৰাকীৰ লগতে ইণ্ডিয়া এলায়েন্সকো সমালোচনা কেপ্টেইন অভিমন্যুৰ এইবাৰ ব্যতিক্ৰমী ৰূপত তামোলপুৰৰ যুৱ বিধায়ক জলেন দৈমাৰী নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে এইবাৰ শিক্ষকৰ ৰূপত বিধায়কগৰাকী অংকৰ মাতৃভাষাৰ শিক্ষা দিলে বিধায়কগৰাকীয়ে তামোলপুৰ জিলাৰ দুখনকৈ বিদ্যালয়ত পাঠদান বিধায়কগৰাকীৰ শিক্ষকৰ ৰূপত বিধায়কগৰাকীক প্ৰশংসা ৰাইজৰ ডুমডুমাৰ এখন ব্যক্তিগত খণ্ডৰ নাৰ্ছিং হোমৰ বিৰুদ্ধে ভুল চিকিৎসাৰ অভিযোগ ভুল চিকিৎসাৰ বলি হৈ এগৰাকী বোৱাৰীৰ মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ সামান্য পেটৰ বিষত চিকিৎসকে অস্ত্ৰোপচাৰ কৰাৰ পিছতে মৃত্যু হোৱা মহিলাগৰাকীৰ ঘটনাৰ উচিত নিয়াৰ দাবী পৰিয়ালৰ কংগ্ৰেছৰ সভাত এতিয়া মানুহৰ অভাৱ হৈছে মাত্ৰ 10ৰ পৰা 12জন লোকক লৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ ৰঙাপাৰাৰ প্ৰচাৰ সভাত এই মন্তব্য শোণিতপুৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক সংগ দিয়ে ৰঙাপাৰা সমষ্টিৰ বিধায়ক কৃষ্ণ কমল তাঁতীয়ে লোকসভা নিৰ্বাচনক লৈ প্ৰতিটো ৰাজনৈতিক দলে চলাইছে নিৰ্বাচনী প্ৰচাৰ 13নং ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী লুইণজ্যোতি গগৈয়ে ঘৰে ঘৰে গৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ শনিবাৰে চাবুৱাৰ মুলুক গাঁওস্থিত সৰ্বানন্দ সোণোৱালৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালবৰ্গক ভোট বিচাৰিলে লুৰিণে শিৱসাগৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাকত ডকাইতিৰ অপচেষ্টা পুতলা বন্দুক দেখুৱাই চালকক ভয় ভাবুকি অচিনাক্ত লোকৰ চালকৰ মোবাইল চুৰি কৰি পলায়ন পুতলা বন্দুকধাৰীৰ শিৱসাগৰ ডিমৌৰ পৰা যোৰহাটলৈ যাম বুলি লিফ্ট খুজি ট্ৰাকখনত উঠিছিল পুতলা বন্দুকধাৰী লোকজন 7নং কৰিমগঞ্জ আসনৰ মুখ্য প্ৰতিদ্বন্দ্বী তিনিগৰাকীৰ মাজত আটাইতকৈ দুখীয়া হৈছে বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লা গাঁৱত থকা ঘৰৰ বাহিৰে মাল্লাৰ নাই কোনো ভূমি সম্পত্তি আনফালে কেইবা কোটি টকাৰ সম্পত্তি থকা আটাইতকৈ ধনী প্ৰাৰ্থী হৈছে চাহাবুল ইছলাম চৌধুৰী মনোনয়ন দাখিল কৰা শপতনামাৰ তথ্য অনুসৰি ধন কুবেৰ চাহাবুল আৰু তেওঁৰ পত্নীৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 25 কোটিৰো অধিক চাহাবুলৰ স্থাৱৰ সম্পত্তিৰ মূল্য 56 কোটিৰো অধিক পত্নী চাহানাৰা বেগমৰ আছে 65 লাখ টকাৰো অধিক স্থাৱৰ সম্পত্তি আনহাতে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 41 লাখ আৰু পত্নী চুলতানা আমানা চৌধুৰী আছে 18 লাখৰ সম্পত্তি হাফিজ ৰচিদৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 4 কোটি আৰু পত্নীৰ নাই কোনো স্থাৱৰ সম্পত্তি এবাৰ অসমত বহিৰাষ্ট্ৰ পৰ্যটকক যৌন নিৰ্যাতন কৰ্মসূত্ৰে কলকাতাত বাস কৰা নেপালৰ এগৰাকী যুৱতী ফুৰিবলৈ আহিছিল মৰিয়নীৰ এগৰাকী বান্ধৱীৰ ঘৰলৈ সন্ধিয়া মৰিয়নীৰ ৰাজপথত টহল দি থাকোঁতে বলি হ'ল এদল লোকৰ নিৰ্যাতনৰ চুটিকৈ কটা চুলিৰ সৈতে পেণ্ট চাৰ্ট পিন্ধি থকা যুৱতীয়ে নিজকে নাৰী বুলি প্ৰমাণ দিবলৈ ভৰিব লগা হ'ল চৰম মূল্য এডাল যুৱকে পিন্ধি থকা টি শ্বাৰ্ট আধালৈ ফালি লিংগ সম্পৰ্কে নিশ্চিত হোৱাৰ পাছতহে মোকলাই দিলে যুৱতীগৰাকীক আনহাতে মোকলাই দিয়াৰ পূৰ্বে যুৱকৰ দলটোৰ পহৰাত মূৰত আঘাতো পালে যুৱতীগৰাকী বান্ধৱীৰ ঘৰলৈ ফুৰিবলৈ আহি এনে চৰম নিৰ্যাতন ভোগ কৰাৰ পিছত মৰিয়নী আৰক্ষীৰ কাষ চাপে যুৱতী কিন্তু থানালৈ গৈও ন্যায়ৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ আনিছে নেপালৰ যুৱতীগৰাকীয়ে
আৰক্ষী বহিৰাষ্ট্ৰৰ পৰ্যটকক নিয়াই দিয়াৰ সলনি নিৰ্যাতনকাৰী পক্ষ লোৱাৰহে অভিযোগ আনিছে ভুক্তভোগী যুৱতী। আৰক্ষীৰ পৰা ন্যায় পোৱাৰ কোনো আশা নেদেখি বান্ধৱীৰ ঘৰতে চৰম পথ বাছি লোৱাৰ চেষ্টা কৰিছিল যুৱতী। কিন্তু সৌভাগ্যবশতঃ চৰম পথ লোৱাৰ চেষ্টা ব্যৰ্থ হল, প্ৰাণ ৰক্ষা পৰিল যুৱতীগৰাকী। তাৰ পিছতে যুৱতী ইনষ্টাগ্ৰামত সবিশেষ বৰ্ণনা কৰি পোষ্ট কৰিলে এটি ভিডিঅ'। ভিডিঅ' ৰাজহোৱাৰ পিছতহে গা লৰিল আৰক্ষীৰ, লগে লগে তৎপৰ হল যোৰহাট আৰক্ষী। প্ৰতিজন দোষীকে বিচাৰি কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ হুংকাৰ আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰৰ। ইতিমধ্যে কেইবাজনো লোকক গ্ৰেপ্তাৰ কৰি জেৰা কৰাৰ কথা ঘোষণা কৰিছে আৰক্ষী অধীক্ষকগৰাকী। যোৰহাট সদৰ থানাৰ এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে উঠিছে এক ভয়ংকৰ অভিযোগ। থানাত অভিযোগ দিবলৈ যোৱা মহিলাক কৌশলেৰে শালীনতা হানি কৰাৰ গুৰুতৰ অভিযোগ উঠিছে কুমুদ গন্ধিয়া ফুকন নামৰ আৰক্ষী বিষয়াৰ বিৰুদ্ধে। নিৰ্বাচনমুখৰ ৰাজ্যৰ ৰাজপথত টকাৰ উজান। চৰাইদেউৰ মৰাণহাটত ষ্টেটিক ছাৰ্ভিলেন্স আৰু ফ্লাইং স্কোৱাডৰ দলৰ তালাচী অভিযানত জব্দ হৈছে নগদ ধন 1,30,000। মৰাণহাট সোণাৰী পথত তালাচী চলাই এখন ইনোভা বাহনৰ পৰা ধনৰাশি জব্দ কৰে। বাহনখন চৰাইদেউ জিলা যুৱ কংগ্ৰেছৰ সভাপতি গকুল গগৈয়ে লৈছিল ভাড়াত। বাহনত কংগ্ৰেছ দলৰ নিৰ্বাচনী প্ৰচাৰ পত্ৰ, বেনাৰ, পোষ্টাৰ আদি উদ্ধাৰ কৰে অভিযানকাৰী দলটোৱে। ষ্টেটিক ছাৰ্ভিলেন্স দলে বাহনখন থানালৈ নি তদন্ত অব্যাহত ৰাখিছে। ঘটনাৰ সময়ত বাহনখনত আছিল 3 লোক। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণ বাতিল। হোজাইত আছিল অমিত শ্বাহৰ জনসভা। লখিমপুৰ আৰু গহপুৰতো আছিল শ্বাহৰ জনসভা। 7-8 এপ্ৰিলৰ দুদিনীয়া ভ্ৰমণসূচী বাতিল। পৰৱৰ্তী ভ্ৰমণসূচী 11 এপ্ৰিলত হোৱাৰ সম্ভাৱনা। দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 16 এপ্ৰিলৰ সন্ধিয়া গুৱাহাটীত উপস্থিত হ'ব মোদী। নিশা কইনাধৰাত থকাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰী। 17 এপ্ৰিলত নলবাৰীত সম্বোধন কৰিব বিশাল জনসভা। ৰাজ্যিক বিজেপিৰ সভাপতিৰ হেলিকপ্টাৰ যাত্ৰাত অঘটন। ভৱেশ কলিতাৰ হেলিকপ্টাৰত যান্ত্ৰিক বিজুতি। মাহমৰা সমষ্টিৰ নাহৰ হাবি চাহ বাগিচাত এই ঘটনা। স্থলপথেৰে যাত্ৰা বিজেপি সভাপতি ভৱেশ কলিতাৰ। সোণাৰীৰ বৰুৱানগৰ আৰু তিয়ক ৰজাবাৰীত ভৱেশ কলিতাৰ সভা। নগদ বৈদ্যুৎ বৰ্ডলৈ নতুন ৰাজনীতি। মনোনয়ন দাখিলৰ পিছতে AIUDF প্ৰাৰ্থী আমিনুল ইছলামৰ ঘৰত উপস্থিত হল কংগ্ৰেছ প্ৰাৰ্থী দল। আমিনুল ইছলামৰ পৰিয়ালৰ সৈতেও মত বিনিময় কৰিলে বৈদ্যুৎ বৰ্ডলৈ। ৰঙালী বিহু উপলক্ষে টাৰ্টল ব্ৰেণ্ডে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আয়োজন কৰিছে মত বিনিময় অনুষ্ঠান। প্ৰতিটো অনুষ্ঠানতে অংশগ্ৰহণ কৰিছে জুবিন গাৰ্গে। আজি মহানগৰীৰ চেণ্ট্ৰেল মলত এক অনুষ্ঠানতো জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ উপস্থিত থাকে। বিহুৰ সংগীতানুষ্ঠানক লৈ জুবিন গাৰ্গৰ প্ৰতিক্ৰিয়া। 13 এপ্ৰিলত আজাৰাৰ পৰা আৰম্ভ হ'ব জুবিনৰ বিহুৰ অনুষ্ঠান। পূৰ্বৰ দৰে জুবিনে এইবাৰ পৰিৱেশন নকৰে সংগীতানুষ্ঠান। বচা বচা স্থানতহে জুবিনে পৰিৱেশন কৰিব সংগীতানুষ্ঠান। চিনেমাৰ ব্যস্ততাৰ বাবে কমকৈ কৰিব বিহুৰ অনুষ্ঠান। দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পৰীক্ষা সম্পন্ন হ'ল। নগাঁও লোকসভা সমষ্টিৰ দ্বিতীয় প্ৰাৰ্থীৰ মনোনয়ন বাতিল। কৰিমগঞ্জ লোকসভা সমষ্টিৰ এজন প্ৰাৰ্থীৰ মনোনয়ন বাতিল। 62 প্ৰাৰ্থীৰ মনোনয়ন বৈধ বিবেচিত। আজি যোৰহাট শিৱসাগৰত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে। পুৱা 11 বজাত তিতাবৰৰ বোকাহোলাত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা। দুপৰীয়া 1 বজাত মৰিয়নীৰ মেইবেলাত প্ৰচাৰ অভিযানত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে। বিয়লি 3 বজাত নাজিৰাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী ৰেলী। ডিব্ৰুগড়ৰ চৌকী ডিঙিত সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ। বিধায়ক প্ৰশান্ত ফুকনক লগত লৈ নিৰ্বাচনী প্ৰচাৰ চলালে সৰ্বানন্দ সোণোৱালে। প্ৰচাৰ অভিযানত অংশ ল'লে ৰামেশ্বৰ তিনিও। শিৱসাগৰ বিজেপি দলৰ আৰ্থ সামাজিক জৰীপ ফৰ্ম বিতৰণক লৈ উত্তেজনা। চেৰেকাপাৰ খেলুৱা গাঁৱৰ 5 নম্বৰ ৱাৰ্ডত উত্তেজনা। ৰাইজৰ দলৰ নেতা কৰ্মীৰে বিজেপি কৰ্মীসকলৰ তীব্ৰ বাক বিতণ্ডা। বিজেপিৰ এনে কাণ্ডত নিৰ্বাচন আয়োগক হস্তক্ষেপ কৰিবলৈ আহ্বান ৰাইজৰ দলৰ। ঐতিহাসিক কোচবিহাৰ ৰাজ্য গঠনৰ দাবী। দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ কাষ চাপিছে আন্তঃৰাষ্ট্ৰীয় কোচ ৰাজবংশী সন্থাই। বঙাইগাঁৱত এক সংবাদমেলৰ আয়োজন কৰি ন্যায়ালয়ত ঐতিহাসিক ভিত্তিত পৃথক ৰাজ্য গঠনৰ দাবীত সংগঠনটোৱে ন্যায়ালয়ত জনোৱা আবেদনৰ ভিত্তিত এক গোচৰ ৰুজু কৰা হয়। কংগ্ৰেছ এতিয়া দুটকীয়া নচলা পইচা, পাম্প নোহোৱা গাড়ী। শিৱসাগৰ নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছক এইদৰে কটাক্ষ কৰিলে ভৱেশ কলিতাই। যোৰহাট লোকসভা সমষ্টিত তপন কুমাৰ গগৈ আঢ়ৈ লক্ষাধিক ভোটত জয়ী হ'ব বুলি দাবী কৰিলে ভৱেশ কলিতাই। অখিল গগৈয়ে গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলালেও লাভ নহ'ব বুলি মন্তব্য ভৱেশ কলিতাৰ। অখিল গগৈয়ে জোৰা দিয়া কাম কৰি আছে, অহাবাৰ AIUDFে জোৰা দিব পাৰে বুলি মন্তব্য কৰিলে ভৱেশ কলিতাই। মনোনয়ন দাখিল কৰাৰ পিছতে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰজ্যোৎ বৰদলৈ উপস্থিত হৈ নগাঁৱৰ AIUDFৰ প্ৰাৰ্থী আমিনুল ইছলামৰ বাসগৃহত। প্ৰজ্যোৎ বৰদলৈৰ লগত আছিল কংগ্ৰেছ বিধায়ক নুৰুল হুদা। মনোনয়ন দাখিলৰ পিছতে প্ৰজ্যোৎ বৰদলৈ আমিনুল ইছলামৰ ঘৰত উপস্থিত হোৱাক লৈ তীব্ৰ চাঞ্চল্য। সাংবাদিকৰ প্ৰশ্নত প্ৰজ্যোৎ বৰদলৈ কয়, বিধায়ক আমিনুল ইছলামৰ পিতৃৰ মৃত্যুৰ খবৰ ল'বলৈহে তেওঁ ইয়ালৈ আহিছিল। শৰাইঘাট দলঙত অঘটন। নতুন শৰাইঘাট দলঙৰ পৰা জঁপিয়া যুৱকৰ আত্মহত্যা। বৰ্তমানলৈ উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয়। নদী আৰক্ষীয়ে ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ। সমাগত বাৰিষা। বাৰিষাৰ পূৰ্বে গুৱাহাটী পৌৰ নিগমে নলা নৰ্দমাসমূহৰ আৰম্ভ কৰিছে খনন।
নিয়মমাফিকভাৱে পৌৰ নিগমে পৰিষ্কাৰ কৰিছে বৈশিষ্ট্য নৈ ভৰলুনৈ কৃত্ৰিম বান উদ্ধাৰৰ বাবে এই প্ৰচেষ্টা গুৱাহাটী পৌৰ নিগমৰ কুকুৰাঝাৰত ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ বিপিএফৰ প্ৰাৰ্থী খাম্ফা বৰগয়াৰীৰ ভাটাৰমাৰী সমূহীয়া ভৱনত আয়োজিত এক নিৰ্বাচনী প্ৰচাৰ সভাতো অংশগ্ৰহণ কৰিছে খাম্ফা বৰগয়াৰী নিৰ্বাচনী প্ৰচাৰ চলাই সাংসদ নৱকুমাৰ হৰণীয়া তীব্ৰ কটাক্ষ খাম্ফা বৰগয়াৰীৰ হৰণীয়াৰ বিৰুদ্ধে ভুৱা জনজাতি প্ৰমাণ পত্ৰক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে যি ৰায়দান প্ৰদান কৰিছে সেয়া বহু পূৰ্বে হ'ব লাগিছিল বুলি মন্তব্য খাম্ফা বৰগয়াৰীৰ রঙিয়ার মহকুমা প্রশাসনে উন্মোচন করলে নির্বাচনী মেস্কট এই উদ্দেশ্যে প্রশাসনে উলিয়ালে সাইকেল রেলি রঙিয়ার ঐতিহাসিক হরদত্ত বীরদত্ত ভবনের পর আরম্ভ হওয়া সাইকেল রেলিটি রঙিয়ার মাজ মজিয়ারে আগবাড়ি আকৌ হরদত্ত বীরদত্ত ভবন চৌহদতে সমাপ্ত হয় মুসলপুর বিজেপি মিত্রজোটর প্রার্থী জয়ন্ত বসুমতারীর নির্বাচনী প্রচার মুসলপুর নির্বাচনী পরিচালনা সমিতির কার্যালয় মুকলি করে জয়ন্ত বসুমতারিয়ে কয় নরেন্দ্র মোদীক তৃতীয়বারের প্রধানমন্ত্রী পাতিবলে সাজু বিজেপি ইউপিপিএল বিপিএফৰ খাম্ফা বৰগয়াৰীৰ আগন্তুক লোকসভা নিৰ্বাচনত কোনো ফেক্টৰ নহয় বুলি দাবী জয়ন্ত বসুমতাৰীৰ আনহাতে বিপিএফৰ প্ৰাক্তন নেতা চন্দন ব্ৰহ্ম ইউ পি পি এল যোগদান কৰাটো কিমান সত্য বুলি সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত জয়ন্ত বসুমতাৰীয়ে ক'লে চন্দন ব্ৰহ্মলৈ খোলা আছে ইউ পি পি এলৰ দুৱাৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাতে লাগিল অথন্তৰ মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে আৰক্ষীৰে হতাহতীয়া কাংশৰ মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে ৰাজপথত একাংশৰ আন্দোলন অসম মালা পথ নিৰ্মাণৰ ক্ষতিগ্ৰস্ত পৰিয়ালক ক্ষতিপূৰণ নিদিয়াত প্ৰতিবাদ কৰি গ্ৰেপ্তাৰ তিনিচুকীয়া জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি উমানন্দ মুদৈ মৰাণ তিনিচুকীয়া জিলাৰ ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত বালিজানত অনুষ্ঠিত সভাত এই ঘটনা পুনৰ বিতৰ্কত ডবকা টোলকে ডবকাত ঘৰত ৰখাই থোৱা গাড়ীৰ টোল কৰ কাটিলে মিকিৰ আতি টোল প্লাজাই চাহাবুদ্দিন মজুমদাৰ নামৰ ব্যক্তিজনৰ কাষ চাপে ডবকা টোল কৰ্তৃপক্ষ ব্যক্তিজনে ঘটনাটো টোলগেট কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰে যদিও টোল কৰ্তৃপক্ষই কোনো সুদুত্তৰ দিব নোৱাৰিলে ডবকা টোলগেটৰ এনে কাণ্ডত এতিয়া তীব্ৰ ক্ষোভ ব্যক্তিজনৰ বিহু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ নিৰ্বাচনী প্ৰচাৰ টিহু সমষ্টিৰ মুকালমুৱাৰ নাৰায়ণপুৰ মিনি ষ্টেডিয়ামত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে ফণীভূষণ চৌধুৰীয়ে বৰপেটাত অগপৰ প্ৰতিটো বুথৰ কাৰ্যকৰ্তাসকলক ভোটাৰৰ ঘৰে ঘৰে যোৱাৰ নিৰ্দেশ ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ফণীভূষণ চৌধুৰী 3 লাখৰ অধিক ভোটত জয়যুক্ত হোৱাটো নিশ্চিত বুলি দাবী কৰিলে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমৰ উন্নয়ন বিকাশৰ বাবে কৰা কামক লৈ ৰাইজ সন্তুষ্ট বুলি মন্তব্য অগপৰ জ্যেষ্ঠ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ইউ চি চি কাৰ্যকৰী কৰাটো বিজেপি চৰকাৰৰ প্ৰতিশ্ৰুতি ইউ চি চিৰ বাবে কোনো লোকৰ নাকচ নহয় নাগৰিকত নিউজ 18ৰে হোৱা আছুতীয়া সাক্ষাৎকাৰত ঘোষণা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ এক দেশ এক নিৰ্বাচনৰ ব্যৱস্থাই ৰাহি কৰিব সময় আৰু ব্যয় দেশৰ দুৰ্নীতি ৰোধ কৰিবলৈ দায়বদ্ধ বিজেপি চৰকাৰ দুজনকৈ মুখ্যমন্ত্ৰী কাৰাগাৰলৈ নিক্ষেপ কৰা সন্দৰ্ভত নেটৱৰ্ক 18ৰ মুখ্য সম্পাদক ৰাহুল যোশীৰ সৈতে হোৱা সাক্ষাৎকাৰত ৰাজনাথ সিঙে কয় যে দুৰ্নীতি উৎখাতৰ বাবে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ ইস্তাহাৰত কংগ্ৰেছে দিলে 25টা গেৰাণ্টি পঞ্চ ন্যায় প্ৰতিষ্ঠাৰ প্ৰতিশ্ৰুতিৰে কংগ্ৰেছ প্ৰকাশ কৰিলে পৰৱৰ্তী 5টা বছৰৰ বিজান ডকুমেণ্ট হেলিকপ্টাৰে ইটোৰ পিছত সিটোকৈ সমষ্টি নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ডিব্ৰুগড়ত ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ বিৰোধী ঐক্য মঞ্চৰ লুইন জ্যোতি গগৈ 19 এপ্ৰিলত ৰাজ্যৰ 5টা সমষ্টিত হ'ব লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ ডিব্ৰুগড় লখিমপুৰ কাজিৰঙা যোৰহাট আৰু শোণিতপুৰ লোকসভা সমষ্টিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন পৰীক্ষা কৰা হ'ল দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 38গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ বৃহস্পতিবাৰে অন্ত পৰিল দ্বিতীয় পৰ্যায়ৰ মনোনয়ন দাখিল পৰ্ব 26 এপ্ৰিলত ৰাজ্যৰ 5টাকৈ সমষ্টিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ নগাঁও দৰং ওদালগুৰি ডিফু কৰিমগঞ্জ আৰু শিলচৰ লোকসভা সমষ্টিত হ'ব ভোটগ্ৰহণ 8 এপ্ৰিলত মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম তিথি গান্ধী পৰিয়ালৰ দুৰ্গ আমেথিত প্ৰতিদ্বন্দ্বিতা কৰাৰ মত প্ৰিয়ংকা গান্ধীৰ স্বামী ৰবাৰ্ট বাদ্ৰাৰ আমেথিত 5ম পৰ্যায় তথা 20 মেত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে কংগ্ৰেছে এতিয়াও ঘোষণা কৰা নাই প্ৰাৰ্থীৰ নাম সোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলি সমষ্টিত প্ৰিয়ংকা গান্ধীৰ নাম উচ্চাৰিত হৈ আছে সোনিয়া গান্ধীয়ে ইতিমধ্যে লোকসভা এৰি ৰাজ্যসভাৰ সাংসদ হিচাপে আৰম্ভ কৰিছে কাম আৰু 20 মেত ৰায়বেৰেলিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ নিৰ্বাচনী আচৰণ বিধি উলংঘনৰ অভিযোগ অগপৰ বিৰুদ্ধে শিৱসাগৰৰ ৰুদ্ৰসাগৰত অসম গণ পৰিষদ দলে মুকলিকৈ নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰাৰ অভিযোগ উত্থাপন কৰিছে বিৰোধীয়ে ইতিমধ্যে নিৰ্বাচন আয়োগলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে ৰাজহুৱা খেলপথাৰত নিৰ্বাচন কাৰ্যালয় খোলাৰ বাবে উত্থাপন হৈছে এই অভিযোগ ৰাজ্যৰ উৎকোচ লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী তথ্য প্ৰমাণ দাখিলৰ ব্যৰ্থ তদাৰকী দুৰ্নীতি নিবাৰক শাখা 2021 চনৰ পৰা চলিত বৰ্ষৰ 19 নৱেম্বৰলৈ 87জন গ্ৰেপ্তাৰ কৰিছে তদাৰকী আৰু দুৰ্নীতি নিবাৰকে ইয়াৰে 52জনক গ্ৰেপ্তাৰ কৰিছিল অপৰাধ অনুসন্ধান শাখাই
নির্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছত ব্যাপক খহনীয়া অব্যাহত ৰখাৰ সময়ছতে গহপুৰ কংগ্ৰেছত দেখা গল উলুটা ছবি গহপুৰৰ ৰাজগৰত কংগ্ৰেছত যোগদান কৰিলে আঢ়ৈ শতাধিক লোকে বিশ্বনাথ জিলা কংগ্ৰেছৰ উদ্যোগত পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সহযোগত এই যোগদান কাৰ্যসূচী অনুষ্ঠিত শোণিতপুৰৰ ঠেলামৰা ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত ভয়ংকৰ অগ্নিকাণ্ড নিশা চক্ৰ বিষয়া কাৰ্যালয়টোৰ জ্যেষ্ঠ সহায়কৰ কোঠা আৰু অইন এটা কোঠাত লাগিল জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সন্দেহ হেঁপাহৰ বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী তাৰ মাজতে বিভিন্ন বিহু মঞ্চৰ বাবে সাজু হৈছে চৰাইদেউ সমন্বয় বিহু দল বিহু দলটোৱে পূৰ্বৰ দৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ মঞ্চত বিহুক নিভাজ আৰু নিখুঁত ৰূপত উপস্থাপনৰ বাবে দিনে নিশাই ব্যস্ত হৈ পৰিছে আখৰা অসমীয়াৰ পদূলিত হেঁপাহৰ ৰঙালী কুলিয়ে কেতেকে দিছে বহাগহাৰ জাননী চৌদিশে শুনিবলৈ পোৱা গৈছে ঢোলৰ গুমগুমনি প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ কৰ্মশালা ব্যস্ততা বাঢ়িছে ঢোল প্ৰস্তুত কৰা কাৰিকৰসকলৰো গহপুৰৰ ধেনু ধৰাৰ ঢোলৰ বিপণীত দিনে নিশাই কামত ব্যস্ত হৈছে কাৰিকৰসকল নিৰ্বাচনী গৰম বতাহৰ মাজতো ৰাজ্যত ম্লান পৰা নাই বহাগ বিহুক আদৰাৰ উৎসাহ হেঁপাহৰ ৰঙালী বিহু টিকা ধৰিবলৈ সাজু হৈছে প্ৰতিগৰাকী অসমীয়া বিহু বুলিলেই সকলোৰে মনলৈ আহে ঢোল পেঁপা গগনাৰ কথা ব্যস্ততা বাঢ়িছে ঢোলৰ বিপণীৰ চামৰা শিল্পীসকলৰো গুৰেশ্বৰতো ঢোলৰ বিপণীসমূহত বিৰামহীন ব্যস্ততা সমাগত অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহু বাক্সাৰ বাঁহী বাদক কণ্ঠশিল্পী হিয়াস্মিতা দাসো সাজু হৈছে বিহু মঞ্চত গীত পৰিৱেশন কৰিবলৈ হিয়াস্মিতাই ৰাইজৰ পৰা বিচাৰিলে আশীৰ্বাদ ব্যতিক্ৰম নহয় বোকাখাট বোকাখাটৰ মা বাদ্য ভাণ্ডাৰৰ শিল্পীসকল দিনে নিশাই ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাণত বিপণীখনে এইবাৰ সৰু ডাঙৰ প্ৰায় 250ৰ পৰা 300 ঢোল নিৰ্মাণ কৰি উলিয়াইছে বিক্ৰীৰ বাবে বিপণীখনত ভিৰ কৰিছেহি গ্ৰাহকে নলবাৰীৰ ৰঙালী বিহুৰ আখৰাত ব্যস্ত যুৱতীৰ বিহু হুঁচৰি দল যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনোৱে ঢোল বজাইছে কোনোৱে আকৌ অন্যান্য বাদ্য বজাই ব্যস্ত হৈ পৰিছে অনুশীলনত দলটোত আছে 17গৰাকীকৈ যুৱতী ৰঙাপাৰা বেজবৰুৱা সংঘৰ উদ্যোগত আৰু ঢেকীয়াজুলি সপ্তৰ্ষী লোককলা কৃষ্টিৰ একাডেমীৰ সহযোগত অনুষ্ঠিত হোৱা 12-দিনীয়া বিহু কৰ্মশালাখনিৰ সফল সামৰণি পৰিছে সামৰণিৰ দিনটোতে ঢোল পেঁপা তাল গগনাৰ শব্দ আৰু বিহু গীতেৰে ৰজন জনাই উঠে বেজবৰুৱা সংঘৰ বাকৰি বাক্সা জিলাৰ বৰমাৰ হাতীউৰ্ধৰ কানুৰাম দাসে নিৰ্মাণ কৰা ঢোল পেঁপাৰ শব্দত ৰজন জনাই উঠিছে বিহু মঞ্চ প্ৰাচীন লোকবাদ্যসমূহৰ ভিতৰত বোৱাৰ ঢোল নাগাৰাৰ লগতে বড়ো জনগোষ্ঠীৰ মাদলো অতি নিখুঁতভাৱে তৈয়াৰ আৰু মেৰামতি কৰা বৃত্তিটোৰ সৈতে জড়িত হৈ আছে কানুৰাম দাস ৰাজ্যজুৰি ৰঙালী বিহু গানৰ ব্যাপক প্ৰস্তুতি চলিছে তিয়কৰ বনাই ৰবি গাঁৱৰ দিগন্ত শইকীয়াই বড়ো ৰাভা মিচিং কাৰ্বিৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি জনগোষ্ঠীৰ চিনাকিস্বৰূপ পৰম্পৰাগত সাজপাৰৰ লগতে গামোচাৰ নানা প্ৰকাৰৰ ফুলসমূহো সংৰক্ষণ কৰিছে দিগন্ত শইকীয়াই বিহুলৈ সাজু হৈছে উষা নগৰী তেজপুৰৰ দ বেচেৰিয়াৰ ৰাংঢালী বিহুৱা দল বিহুলৈ বুলি সাজু হৈছে 50ৰ পৰা 60 ঊৰ্ধৰ মহিলাৰ জেং বিহুৰ দল গাঁওখনৰ 80 ঊৰ্ধৰ বিহুৱা পুষ্পেন্দ্ৰ ৰবৰাৰ নেতৃত্বত দ বেচেৰিয়া চাপৰিৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশত চলাইছে মংগলদৈটো ৰঙালী আদৰাৰ প্ৰস্তুতি চলিছে টুংগত বিহুৰ আখৰাত বিহুৱান আঁচনিসকল ব্যস্ত থকা সমান্তৰালকৈ তাঁতশালত ব্যস্ত হৈ পৰিছে শিপিনীসকল প্ৰায় 5 শতাধিক বিহুৱান সাজু কৰি তুলিছে শিপিনীয়ে বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী বাইহাটা চাৰিআলিৰ শিপিনীসকল ব্যস্ত বিহুৱান ৰোৱাত বিহুৱান বোৱাত গাঁৱৰ শিপিনীসকলে একেলগে মিলি বিহুৱান বোৱাত ব্যস্ত বিভিন্ন প্ৰান্তলৈ বাইহাটা চাৰিআলিৰ পৰা নিয়া হয় বিহুৱান বাইহাটা চাৰিআলিত আয়োজন কৰিছে দিহা নামৰ দুদিনীয়া কৰ্মশালা শিঙৰা পাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে কৰ্মশালা অসমৰ বিভিন্ন ঠাইৰ মহিলাসকলক দিহা নামৰ প্ৰশিক্ষণ প্ৰদান কৰিছে কৰ্মশালাত প্ৰশিক্ষক অমিয়া নেও কলিতাই প্ৰদান কৰিছে সংখ্যালঘু ৰাইজৰ মাজত প্ৰচাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ এইবাৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছ বিজেপিৰ সলনি আপক আদৰি ল'বলৈ আহ্বান ঋষিৰাজ কণ্ডিন্যৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ বাবে মুঠ 25গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিছে মনোনয়ন পত্ৰ উল্লেখযোগ্য যে 60% সংখ্যালঘু মুছলমান সম্প্ৰদায়ৰ ভোটাৰ থকা লোকসকল লোকসভা সমষ্টিত এইবাৰ কঠিন হ'ব যুঁজ উল্লেখযোগ্য যে 3 এপ্ৰিলত বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈ মুখ্যমন্ত্ৰীয়ে চলাইছিল প্ৰচাৰ কৰিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীক লৈ অসন্তুষ্ট কৰিমগঞ্জ কংগ্ৰেছৰ প্ৰায় সংখ্যক সমৰ্থক হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ বিৰুদ্ধে মুকলিকৈ ক্ষোভ প্ৰকাশ কৰিছে পাথৰকান্দিৰ একাংশ মহিলা কংগ্ৰেছ হাফিজ ৰচিদ চৌধুৰীয়ে মনোনয়ন দাখিল কৰাৰ দিনটোতে পাথৰকান্দিৰ 12খন জি পি পদাধিকাৰীক লৈ সংবাদমেলৰ আয়োজন কৰি চৌধুৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ যুৱ কংগ্ৰেছৰ জিলা নাছিৰুদ্দিনসহ আন 6গৰাকী যুৱ কংগ্ৰেছীক বহিষ্কাৰ কৰাক লৈ ক্ষোভ মৰাণগৰত দোকানে দোকানে প্ৰাৰ্থী তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী যোগেন মোহনৰ বিজেপিৰ প্ৰচাৰ পত্ৰ বিতৰণ কৰাৰ লগতে তপন কুমাৰ গগৈ ভোট দিবলৈ আহ্বান যোগেন মোহনৰ আমিনগাঁও উত্তৰ গুৱাহাটীত ভূমাফিয়া দালালৰ দপদপনি আমিনগাঁৱৰ জলাশয় দখল কৰিছে বিজেপি নেতা য়াদৱ ডালহাৰ আৰু চিৰু খানে উত্তৰ গুৱাহাটী ৰাজহ চক্ৰৰ নুমলী জলাহ ৰাজহ গাঁৱৰ 329নম্বৰ ডাগৰ 16 বিঘা 4 কঠা চৰকাৰী ভূমি দখল
বিশ্বৰ দ্বিতীয় ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দেশী বিদেশী পৰ্যটকৰ ভিৰ প্ৰায় প্ৰতিটো দিনেই পৰ্যটকসকলে লাভ কৰিছে ৰোমাঞ্চকৰ অভিজ্ঞতা হাতী চাফাৰী আৰু জীপ চাফাৰী কৰি কাজিৰঙাৰ মনোৰম পৰিৱেশৰ আনন্দ লৈছে পৰ্যটকসকলে সামগ্ৰী আমনিত গৰু চুৰৰ উপদ্ৰৱ চিচিটিভি কেমেৰাত বন্দী হৈছে গৰু চুৰিৰ দৃশ্য তনুজ ৰায় শৰ্মা নামৰ ব্যক্তিজনৰ ঘৰৰ পৰা চুৰে এখন বাহনত উঠাই নিলে গৰু সামগ্ৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পঞ্জাৱৰ জিলিকিল ধুবুৰী গৌৰীপুৰৰ জীয়ৰী হিমাশ্ৰী শৰ্মা 37তম আন্ত মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় যুৱ মহোৎসৱৰ শাস্ত্ৰীয় নৃত্যত ভাৰতৰ ভিতৰতে তৃতীয় স্থান দখলৰে জিলিকিল হিমাশ্ৰী শৰ্মা মাজুলী নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উপস্থিত মন্ত্ৰী অজন্তা নেওক অতুল বৰা আৰু কেশৱ মহন্ত তপন গগৈৰ হৈ মাজুলীৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব তিনিওগৰাকী মন্ত্ৰী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ কেমেৰাত বন্দী হল প্ৰকাণ্ড ঢিকিয়েপটীয়া এটা বাঘৰ দৃশ্য বুঢ়াপাহাৰ বনাঞ্চলত বাঘৰ ধেমালিৰ দৃশ্য বন্দী হোৱাৰ বিপৰীতে বাগৰীয় বনাঞ্চলত এটা প্ৰকাণ্ড ঢিকিয়েপটীয়া বাঘে জিপচিৰ সন্মুখেদি পৰ্যটন পথ পাৰ হোৱাৰ দৃশ্য বন্দী কৰিবলৈ সক্ষম হয় টুৰিষ্ট গাইড আনাৰ হুছেইনে গুৱাহাটীৰ ছয় মাইলৰ পৰা দীপ্তি দাস নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত বিষয়াৰ গাড়ীৰ পৰা ডকাইতৰ দলে কাঢ়ি লৈ গ'ল টকাৰ বেগ বেগটোত আছিল নগদ 40,000 টকা আৰু বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ ঘটনাগ্ৰহ দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে যদিও কোনো ধৰণৰ সুসূত্ৰ উলিয়াব নোৱাৰিলে দুই ডকাইতে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ চি চি টিভি কেমেৰাত সমগ্ৰ দৃশ্য বন্দী হৈছিল যদিও দিছপুৰ আৰক্ষীয়ে সেই ফুটেজ সংগ্ৰহ নকৰাৰ অভিযোগ কৰিছে ভুক্তভোগী মহিলাগৰাকী নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছৰ ব্যাপক খহনীয়া অব্যাহত ৰখাৰ সময়ছোৱাতে গহপুৰ কংগ্ৰেছৰ দেখা গৈছে ওলোটা ছবি গহপুৰৰ ৰাজগড়ত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছৰ যোগদান কৰিলে 250 লোকে বিশ্বনাথ জিলা কংগ্ৰেছৰ উদ্যোগত পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সহযোগত এই যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় বিজেপি তথা অন্যান্য দলৰ প্ৰায় 250গৰাকী লোকে যোগদান কৰিছে কংগ্ৰেছত অসমত নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী ইয়াৰ সমান্তৰালভাৱে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মানেও চলাব অসমত প্ৰচাৰ নিৰ্বাচনী পৰিৱেশ ৰণাংগনত পৰিণত হোৱাৰ লগে লগে এতিয়া ষ্টাৰ কেম্পেইনাৰ হিচাপে অসমলৈ আহিব ৰাষ্ট্ৰীয় নেতাসকল চৌকোজৰ উত্তৰ দিবলৈ সাজু আব্দুৰ ৰচিদ মণ্ডল ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী বিচৰা নাই মই নিৰ্বাচনী প্ৰচাৰ চলোৱা প্ৰাৰ্থীয়ে যদি প্ৰচাৰ চলাবলৈ নকয় তেন্তে মই কেনেকৈ প্ৰচাৰত যাম বুলি সংবাদ মাধ্যমত মন্তব্য কৰে ৰচিদ মণ্ডলে ৰকিবুল হুছেইনৰ মনোনয়ন পত্ৰ দাখিল অনুষ্ঠানত থকা নথকা এতিয়া ক'ব নোৱাৰো বুলি মন্তব্য কৰিলে বিপৰীতে সমগ্ৰ অসমত কংগ্ৰেছৰ জয় হ'ব বুলি মন্তব্য আব্দুল ৰচিদ মণ্ডলৰ আনহাতে ৰকিবুল হুছেইনৰ প্ৰচাৰ নচলালেও মীৰা বৰঠাকুৰৰ প্ৰচাৰত ব্যস্ত থকাৰ কথা অৱগত কৰিলে বিধায়কগৰাকী বিপিএফৰ তীব্ৰ কটাক্ষ ইউ জি ব্ৰহ্মৰ চুকুৰ আলী হাগ্ৰামা মহিলাৰী দুৰ্গা দাস বড়ো একেই বুলি কটাক্ষ ইউ জি ব্ৰহ্মৰ বিপিএফৰ এতিয়া কোনো অস্তিত্ব নাই বুলি মন্তব্য ইউ জি ব্ৰহ্মৰ মাজুলী দুদিনীয়া প্ৰচাৰ সামৰি যোৰহাটৰ অভিমুখে ৰাওনা কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ মাজুলীৰ পৰা যোৱাৰ সময়ছোৱাত গৌৰৱ গগৈ ক'লে সংসদত মণিপুৰৰ হৈ যেনেদৰে মাত মাতিছিলো ঠিক একেদৰেই মাজুলীৰ হৈ মাত মতাৰ হেঁপাহ আছে কাজিৰঙাত বনকৰ্মীৰ এনকাউণ্টাৰ চোৰাং চিকাৰীলৈ লক্ষ্য কৰি বনকৰ্মীৰ গুলী কখৰা বনাঞ্চলৰ গৰৈমাৰী বন শিবিৰ এলেকাত গুলীচালনা চোৰাং চিকাৰী আক্ৰমণ কৰোঁতে গুলীচালনা বনকৰ্মীৰ গুলীবিধ চোৰাং চিকাৰীটো মুনাগী আৰু এয়া আছিল দুটা সংবাদ নমস্কাৰ।